হে কাইচ গুড আফটাৰনুন এটা নতুন ভিডিঅ'লৈ স্বাগতম তই কেইছ ব'লক তেনেকেই ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু কেইচ ভিডিঅ'টোত যাতে আপোনালোকে বিতৰ্ক সৃষ্টি নকৰে আৰু বিনম্বভাৱে অনুৰোধ থাকিলে আৰু কাইছ আপোনালোকে হয়তো বজাৰ কৰে হয় আপোনালোকে হয়তো শ্বপিং মল যায় আপোনালোকে হয়তো অনলাইনত বা ফ্লিপকাৰ্টত বিভিন্ন ধৰণৰ বস্তু অৰ্ডাৰ দি বা বজাৰ কৰে হয়নে কিন্তু বিয়া ভাওনা বা ৰাস বা বিহু বা পূজা সেই অনুসৰি সকলোৱে বজাৰ যায় বা শ্বপিং মল মলত যায় বা বিশাল মাৰ্কেট তেনেকুৱা ধৰণৰ বিভিন্ন মাৰ্কেটবোৰত বজাৰ কৰে দামী কম দামী তেনেকুৱা ধৰণৰ সাধাৰণ মানুহ বা ধনী মানুহ সকলোৱে বজাৰ কৰে হয় আপুনিও কৰে বা ময়ো কৰোঁ বা বৰ্তমান শ্বপিং মল বা তেনেকুৱা ধৰণৰ বজাৰ সকলোতে মানুহে বজাৰ কৰিব যায় হয়নে কিন্তু আহি আছেতো পূজা পূজালৈ বাৰু বেছিদিন নাই হয়নে অক্টোবৰৰ পোন্ধৰ তাৰিখ মানে চাগে পূজাই অনুষ্ঠিত হ'ব আৰু সকলোতো চাগে কাপোৰ ল'বই আৰু ময়ো ল'ম হয় নে নহয় আৰু কাপোৰ বুলিলে আমাৰ কিবা এটা নিজকে ভাল লাগে আৰু নতুন কাপোৰ বা পূজাত বা বিহুত পিন্ধিব পালে আমাৰ মনটো খুবেই ভাল লাগে হয়নে কিন্তু হয়তো আপোনালোকে শুনি আছে যে সমগ্ৰ ৰাজ্যতে বা গোটেই ছ'চিয়েল মিডিয়াটো মানে চাবই নোৱাৰে হয়নে চুমি পৰা বিশাল ফুকন চুমি পৰা বিশাল ফুকন চুমি পৰা বিশাল ফুকন তাৰ্তিক বৰদলৈ পত্নী চুমি পৰা হয়নে আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাওক আৰু ভিডিঅ'টো যাতে বিতৰ্ক সৃষ্টি নকৰে আকৌ কৈছোঁ আৰু যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টো লাইক কমেণ্ট কৰিব আৰু শেষলৈকে ধুনীয়াকৈ চাই থাকক আৰু কাই সামাজিক মাধ্যমত মানে ইমানেই ভাইৰেল হৈ পৰিছে ইমানেই জনপ্ৰিয় হৈ পৰিছে মানে সকলোৰে মৰ্মৰ সকলোৱে চিনাকি চুমি বৰা কাৰ্তিক বৰদলৈ পত্নী আৰু ট্ৰেডিং জগতৰ মাষ্টাৰ মাইণ্ড শ্ৰীযুত বিশাল ফুকন সকলোৱে চিনি পায় সকলোৱে পৰিচিত সকলোৱে মৰ্মৰ সকলোৱে আদৰি লৈছে তেওঁৰ সৈতে কিন্তু যে তেওঁলোক প্ৰকৃততে বায়েক ভনীয়েক নে আন কিবা গৰম পৰিছে কি ক'ব আৰু নে আন কিবা যে বায়েক হ'ল বুলিয়েই যে মৰ্মৰ ভায়েকটো ইমানখিনি সা সম্প্ৰতি আৰু আনকি বিশাল ফুকনে যে সকলোৱে মৰ্মৰ চুমি বৰা নহ'লে বা চুমি বা নহ'লে ভাতেই নাখাইছিল এনেকুৱা এটা সম্পৰ্ক নিজৰ বায়েক ভায়েকৰ ক্ষেত্ৰতো নহয় যেন লাগে আপুনি কি ভাবে মই কি ভাবে নাজানো কিন্তু এছামে হয়তো ভাবে হয়তো আপোনাৰ ভণ্টি আছে হয়তো আপোনাৰ বাইদেউ আছে মোৰ এগৰাকী ভণ্টি আছে কিন্তু বায়েক নে সি আন কিবা ভাবে নে সি নিজৰ পত্নী বুলি ভাবে যে হানিমুোন নে আনিম তাতোতো সিয়েই গৈছিল ডুবাইলৈ বিছদিনকৈ থাকি আহিছা হয় ন কওকচোন আচলতে তাঁত্তিক বদলৈ কি হয় আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাওক তেতিয়াহে আপুনি স্পষ্টকৈ কথাটো বুজি পাব আন এটাই হয়তো আপুনি জানে যে চুমি বৰাই আৰু তাৰ্তিক বৰদলৈ আৰু বিশাল ফুকন যে তেওঁলোকে যে ট্ৰেডিং জগতৰ পৰা সাধাৰণ ৰাইজৰ পৰা বহুত কোটি কোটি টকা মাৰি বৰ্তমান বিলাসী জীৱন যাপন কৰি বৰ্তমান সকলোৰে মৰমৰ বিশাল ফুকন আৰক্ষীৰ জিম্বাত আছে আৰু তেওঁক বৰ্তমান ডিব্ৰুগড় আৰক্ষীয়ে মানে আটক কৰিছিল আৰু বৰ্তমান তেওঁ জেলত আছে ধুনীয়াকৈ ভাত খাইছে মাছে মাংস বিন্দাজ খাইছে আৰু তেওঁ যিটো চোলা পিন্ধি আছে বা স্পৰ্টিং বা টি চাৰ্ট আপুনি কি কয় নাজানো বা মই কি কয় নাজানো বা মই সাধাৰণ অৰ্থত চাৰ্ট বুলিয়ে কওঁ বা চোলা বুলিয়ে কওঁ দুই লাখ পঞ্চানব্বৈ হাজাৰ আকৌ কৈছোঁ এটা চাৰ্টৰ মূল্য দুই লাখ পঞ্চানব্বৈ হাজাৰ আপুনি জানেনে ইমান সোপা টকা খৰচ কৰি বেলেগ বা নেতা মন্ত্ৰী বা আন আন চেলিব্ৰিটিয়ে কাপোৰ কিনা হয়তো মই শুনা নাই বা ইমানখিনি চেলিব্ৰিটিক চিনি নাপাওঁ বা চেলিব্ৰিটিক চিনি নাপাওঁ হয়তো ইমান দামী দামী কাপোৰ কিনা বা দামী দামী গাড়ী কিনা হয়তো মই দেখা নাই ভৱিষ্যতে এইবাৰ দেখিব পাইছোঁ মোৰ চাগে কপাল ভাল মোৰ চাগে দিনটো ভাল সেই অনুসৰি চাগে দেখিব পালোঁ সকলোৱে মৰম বিশাল ফুকনে ট্ৰেডিং জগতৰ পৰা যে ইমান সোপা টকা মাৰি মাৰি গাড়ী কাপোৰ কানি বিদেশ ভ্ৰমণ বায়েকৰ লগত হানিমূলত গ'ল ডুবাইত থাকিল কি কি যে কাণ্ড নক নাগতি কাণ্ড কৰিলে হয়নে আপুনি চাগে অনুভৱ কৰিছে পঞ্চ দুই লাখ পঞ্চানব্বৈ হাজাৰ ইমানখিনি টকা ক'ত পালে বা ইমানখিনি টকা কেনেকৈ ঘটিবলৈ সক্ষম হ'ল আপুনি হয়তো অনুভৱ কৰিছে হয়তো আপুনি আচৰিত হৈছে হয়নে কিন্তু আচৰিত নহ'ব এইটো এক সত্য পদ্ধতিৰে এক ন্যায় পদ্ধতিৰে তেওঁ পইচা সাধাৰণ ৰাইজৰ পৰা মাৰিছিলে আৰু কাই ইতিমধ্যে চুমি বৰাৰ সম্পত্তি কিমান বা বিশাল ফুকনৰ সম্পত্তি কিমান বা প্ৰকৃত ভাইক হয় নে নহয় বা তাৰ্তিক বৰদলৈ নামত তাৰ্তিক বৰদলৈ লগত বা বৰদলৈ লগত দেখুৱাই বিয়া হৈছিল নে সমাজক চিনাকি কৰি ইমান কোটি কোটি টকা ব্যয় কৰি বিয়া পাতিছিল উদয়পুৰত নে প্ৰকৃত স্বামীয়ে হ'ল যে বাইছ বছৰীয়া ভাইটিৰ নামত ভিতৰি ভিতৰি যে সিয়ে হ'ল যে প্ৰকৃত স্বামী সকলোৰে মৰমৰ হয়তো বিশাল ফুকন হয়তো আপোনাৰ মনত ভাৱ জাগিছে বা আপোনাৰ মনত এক চিন্তা আহিছে যে মৰমৰ ভাইটি হ'ল বুলি যে মৰমৰ বাইদেউক যে ইমানখিনি সা সম্পত্তি টকাই সম্পত্তিয়ে যিবা ইমানখিনি দিব হয়তো আপুনি নাভাবে যে মোৰো এগৰাকী ভণ্টি আছে বা আপোনাৰ এগৰাকী বাইদেউ আছে ইমানখিনি স সম্পত্তি বা চাকৰিয়ে কৰক বা আপুনি হাজিৰাই কৰক বা আন কিবা দুষ্ট চক্ৰৰ লগতে জড়িত থাকক হয়তো আপুনি ইমানখিনি দিবলৈ সক্ষম হ'বনে কেতিয়াও নিদিয়ে ইমানখিনি

আৰু আন কোনোবাটো হয়তো জড়িত আছে বা ডাঙৰ ডাঙৰ হাই প্ৰফাইল ব্যক্তি বা চেলিব্ৰিটি বা জনপ্ৰিয় ডাঙৰ ডাঙৰ গায়ক গায়িকা নেত্ৰী অভিনেতা অভিনেত্ৰী সঁচাকৈ জড়িত হৈছে ইতিমধ্যে বহুতৰ নাম মেনচন কৰিছে কি আৰু সেইখিনি নাম হয়তো এইটো ভিডিঅ'ত নকওঁ আৰু নেক্সট ভিডিঅ'ত ক'বলৈ চেষ্টা কৰিম আৰু আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ চাব আৰু কেনে পালে জনাব আৰু বিশাল ফুকন চুমি বৰা তাৰ্তিক বৰদলৈ বিষয়ে আকৌ ভিডিঅ' আনি আছোঁ সোনকালে আৰু বেষ্ট গৰম যিহেতু বহুতে পৰিছে ঘামি জামি আপোনাৰ কাৰণে আপোনালোকৰ কাৰণে মৰম চেনেক কৰি ভিডিঅ' বনাই আছোঁ আপোনালোকে মৰম চাপৰ্ট দিব আৰু কাই আজিলৈ ভিডিঅ' এনেই এটা ধুনীয়া ভিডিঅ' আপোনালোকৰ মাজলৈ আকৌ আহিছোঁ তাত বাই বাই জয়াই অসম